মূল মঞ্চ উদ্বোধনৰ বাবে আমি গৈ আছোঁ। শ্ৰীমন্ত শংকৰৰ হৰি ভকতৰ জানা জন কল্পতৰো তাহান্ত বিনায়ী নাই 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 আমাৰ পৰম গুৰু। এই মহান অনুষ্ঠানটিৰ মহাপুৰুষ গুৰুজনাৰে আদৰ্শৰে অনুপ্ৰাণিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ মহোদয়, কেন্দ্ৰীয় সমিতিৰ সচিব প্ৰধান বাবুল বৰা প্ৰমুখ্যে কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকল, ডিব্ৰুগড় জিলা শাখাৰ মাননীয় সভাপতি সম্পাদক প্ৰমুখ্যে, মাননীয় সদস্যসকল, আদৰণি সমিতিৰ মাননীয় সভাপতি সম্পাদক প্ৰমুখ্যে, সমস্ত ভকত বৈষ্ণৱবৃন্দ, আজি এই মূল তোলন উন্মোচনী অনুষ্ঠানত উপস্থিত থকা আমাৰ সৌভাগ্য মোৰ বিশেষকৈ গুৰুজনাৰ মহান আদৰ্শৰে অনুপ্ৰাণিত শ্ৰীমন্ত শংকৰদেৱ সংঘ কেৱল অসমৰে নহয় এই উদ্যোগটো ভাৰতৰ এটা একমাত্ৰ এটা জাতীয় আৰু ধৰ্মীয় অনুষ্ঠান। আমি গৌৰৱান্বিত এই অনুষ্ঠানটিয়ে অসমীয়া জাতিক আজি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিছে। পৰ্যটন প্ৰকল্পই আজি এই তোৰণখন ইয়াত অনুষ্ঠিত মানে
পৰ্যবেক্ষণ কৰি ইয়াত তেখেতসকলে স্থাপন কৰি আজি এই অনুষ্ঠানটোৰ মূল বাচ্চয়া হিচাপে তেখেতসকলে ত্যাগ যদি নিদৰ্শন দাঙি ধৰিলে তেওঁলোককো মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো। সদৌ শেষত শ্ৰীমন্ত শংকৰ ভৱিষ্যত উত্তৰ কামনা কৰি মোৰ কবলৈ সামৰি মাৰিছো আৰু ৰাইজৰ আশীৰ্বাদ আৰু ৰাইজৰ আশীৰ্বাদ লৈ আপোনাসকলৰ আশীৰ্বাদ লৈ আজি মই এই মূল দুৰংখন মই উন্মোচন কৰিবৰ কাৰণে আগবাঢ়িছো। কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 শ্ৰীমন্ত শংকৰদেৱ সংঘ। শ্ৰীমন্ত শংকৰদেৱ সংঘ ফেব্রুয়ারি মাহতে
অধিবেশন 25-27 তারিখে।